Hello everyone, good morning. Nimi Vlogs are in the video. I am going to show you how to do this. How are you? How are you? How are you? Picnic. How are you? How are you? How are you? How are you? Silpi, Mulavasali, Tayo Zabo. Video to a kind of start. এয়া পিকনিকলে যোৱা পাৰ্টি আহিছে মুখনাই হলো আমা দেখি সকতে সে যায় হব আরে সব লাভ মু ভিডিও না কেনে কৰি কৰি সাতলা বাবা ধৰিলো পিকনিকৰ যা যোগা হেন্ডেল মই নেকি এজুকে picnic khabole jaga bisey ekhes moi lola hadi khai jase na I'm going to go to the house. Log dhoilu tai ahile bhale lagise baro eta ami jaga sabole aisu jaga ta bhale lagise na dhuniya korilu dhuniya ke kheti koi thara ase kana beshi bhale lagise jaga ta soli ase nodi kina jaga ta bhale lagise baro ama ki ki hoy dekhai thakim je tu side e bhagalo to aha kente Silpi, I can only say, Kodia. The Ketty Blagogan is the Halisana. Kid Hunia Ketty going to say, and for your Ketty could be Hetty. I make a Nego sort of lot. Can I have was it? Stop coming a mela guess. Yeah, I'm your party too. Okoluko, Komanoman de Kariso, video too. Voice to mute quite is a current bohut zurke gun bazis, copyright his abo pare. Marso Pokolu rumor sore hoi, you hot you varagor tetoka. And a potoka kidandoloru. Boat com dinner pitortes in a king hot dogot. Holo and a kia hibalagile. Aroya, Sokolue, Hatakamela giese. Mokoma common video coiloso. আৰু এনেকে সকলোৱে মিলি বাহিৰত খানা খোৱা পিকনিক বুলি কলেটো গান বাজনা থাকিবই বহুত জুৰজুৰকে গান বজাই আছে কাৰণে মই একেবাৰে ভয়েছটো মিউট কৰি দিছো কমান অকমান ভিডিও কৰি ৰাখিছিলোঁ হেয়া আপোনালোকৰ বাবে আৰু এয়া সকলোৱে মিলি পুৰা কামত লাগি আছে আৰু মই মাঝে মাঝে ভিডিও কৰি আছো জায়গাত অলপ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো এয়া সাকছন হুকন নাও ইমান ভাল লাগিছে দেখি হেকেনে ভিডিওটো কৰি ৰাখিলোঁ আৰু জাগা দেখো আমাৰ ৰুম ওচৰে হয় মই আজিলেকে কিন্তু আহা নাছিলু ইমান ধুনিয়া গুলাঘাটত এটা ক আমাৰ ৰুম ওচৰতে প্লেস আছে বুলি মই নাজানুই ইহতৰ লগতে আহি গলো আজি আৰু এয়া সকছন হৰিয়হ খেতি কবি খেতি কি ধুনিয়াকে কৰি থোৱা হৈছে আমি তাৰ মাজত অলপ ফটো মাৰিবলৈ আহিছো এয়া সকছন ভিডিওটো পইণ্ট হৈ গৈছে Hey, how are you?
অকমান আনফালে এয়া হাঁহৰ মাংস হৈ আছে আৰু এয়া ব্ৰইলাৰ মাংসৰ জ্বলা ভাজি আৰু এয়া কেঁচা চাটনি মাংস হাঁহৰ মাংস আৰু ব্ৰইলাৰ মাংস এনেদৰেই আমাৰ পিকনিকটো বহুত ধুনীয়াকৈ পাৰ হ'ল আৰু বছৰৰ শেষ বুলি সকলোৰে লগত মিলিজুলি এখাজ খাবলৈ অকণমান ওলাই গ'লোঁ বহুত ভাল লাগিলে আৰু 2022 বৰ্ষটো এনেদৰেই বিদায় দিছোঁ আহিবলগীয়া দিনবোৰ সকলোৰে ভাল হওক আৰু আগতীয়াকৈ আপোনালোক সকলোলৈকে হেপী নিউ ইয়েৰ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন এটা ভিডিঅ'ত আকৌ লগ পাম আজিলৈ বাই বাই শেষত দুখনমান ফটো লগাই দিছোঁ এয়া আপোনালোকৰ বাবে আৰু এটা কথা জেগাডোখৰ নাম নক'লোৱেই নহয় জেগাডোখৰ নাম হ'ল দুইমুখ তো বাই বাই